আসাম টেট 2019ৰ কাৰণে মই কেইটামান গুৰুত্বপূৰ্ণ বস্তু লৈ আহিছোঁ, এইখিনি অসমীয়া লেংগুৱেজৰ ওপৰত। কুৱেশ্যন নম্বৰ ওৱান, অসমীয়া ভাষা ভাৰতৰ কোনটো গোষ্ঠীৰ ভাষা? ভাৰতীয় আৰ্য গোষ্ঠীৰ। কুৱেশ্যন নম্বৰ টু, অসমীয়া ভাষাৰ উৎপত্তি কিমান খ্ৰীষ্টাব্দত হৈছিল? এনচাৰ 1000 খ্ৰীষ্টাব্দত। কুৱেশ্যন নম্বৰ থ্ৰী, অসমীয়া ভাষাত প্ৰভাৱ পেলোৱা এটা উল্লেখযোগ্য ভাষা কি? এনচাৰ তিব্বত বৰ্মী। কুৱেশ্যন নম্বৰ ফ'ৰ, ভাৰতীয় আৰ্য জনগোষ্ঠীৰ ভাগ কেইটা আৰু কি কি? এনচাৰ তিনিটা, প্ৰাচীন ভাৰতীয় আৰ্য ভাষা, মধ্য ভাৰতীয় আৰ্য ভাষা আৰু নৱভাৰতীয় আৰ্য ভাষা। কুৱেশ্যন নম্বৰ ফাইভ, কীৰ্তিলতা আৰু কীৰ্তি পতাকাৰ ৰচক কোন? এনচাৰ বিদ্যাৱতী। কুৱেশ্যন নম্বৰ ছিক্স, প্ৰাকৃত ভাষাৰ আঞ্চলিক ৰূপ কেইটা? চাৰিটা। কুৱেশ্যন নম্বৰ ছেভেন, অসমীয়া ভাষাৰ উপভাষা কেইটা? অসমীয়া ভাষাৰ উপভাষা হ'ল তিনিটা। কুৱেশ্যন নম্বৰ এইট, গোৱালপাৰী উপভাষাক কি ভাষা বুলিও জনা যায়? ৰাজবংশী ভাষা বুলিও জনা যায় গোৱালপাৰী উপভাষাক। বন্ধুসকল, আপোনালোকে ভালদৰে চাই থাকিব, কুৱেশ্যনকেইটা বৰ ইম্পৰ্টেণ্ট। কুৱেশ্যন নম্বৰ নাইন, কোনটো আঞ্চলিক ৰূপৰ ভিত্তিত মান্য অসমীয়া ভাষাই গঢ় লৈ উঠিছে? শিৱসাগৰীয় উপভাষাৰ ভিত্তিত। কুৱেশ্যন নম্বৰ টেন, প্ৰথম অসমীয়া বাৰ্তালোচনী অৰুণোদয় কিমান চনত কৰ পৰা প্ৰকাশ পাইছিল? এনচাৰ 1846 চনত, শিৱসাগৰৰ পৰা। কুৱেশ্যন নম্বৰ ইলেভেন, আমেৰিকাৰ বেপ্টিষ্ট মিছনাৰীসকল অসমত প্ৰথমে কিমান চনত আহিছিল? এনচাৰ 1836 চনত। কুৱেশ্যন নম্বৰ টুৱেলভ, চীনৰ বিখ্যাত পৰিব্ৰাজক হিউৱেনচাঙে কামৰূপত কিমান খ্ৰীষ্টাব্দত আহিছিল? সপ্তম কিমান শতিকাত আহিছিল? এনচাৰ সপ্তম শতিকাত। কুৱেশ্যন নম্বৰ থাৰ্টিন, উপভাষা সৃষ্টিৰ প্ৰধান কাৰণ কি? ৰাজনৈতিক, সামাজিক আৰু সাংস্কৃতিক কাৰণ। কুৱেশ্যন নম্বৰ ফৰ্টিন, এছামিজ ইট ইজ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট কাৰ গ্ৰন্থ? এনচাৰ ডক্টৰ বাণীকান্ত কাকতি। কুৱেশ্যন নম্বৰ ফিফটিন, পশ্চিমবংগৰ উপভাষাৰ সৃষ্টিৰ কোনটো প্ৰাচ্য অপভ্ৰংশৰ পৰা হয়? ৰাৰৰ পৰা। ইমানখিনিয়েই, থেংক ইউ ফৰ ৱাচিং।